পাঠ্যসূচী 4, 5, 7 সম্প্ৰদায় সমাজ আৰু প্ৰাথমিক শিক্ষা, তাৰ ভিতৰত আমি বিদ্যালয় ব্যৱস্থা খণ্ড 2 আছে, গোট 6 শিক্ষক আৰু বিদ্যালয়, বিষয় শিক্ষকৰ বৃত্তিগত বিকাশ, বিদ্যালয় পৰিচালনাত বৃত্তিগত বিকাশৰ স্থান নিৰ্ণয়। শিক্ষকসকল ৰাষ্ট্ৰৰ মধ্যমণিস্বৰূপ। আজিৰ উঠি অহা প্ৰজন্ম ভৱিষ্যতৰ দিশে সুচাৰুৰূপে পৰিচালিত কৰিবলৈ হ'লে বা আজিৰ উঠি অহা প্ৰজন্ম ভৱিষ্যতৰ কৰ্মপন্থাত নিজকে প্ৰকৃত ব্যক্তি হিচাপে স্বনিয়োজিত কৰিবলৈ হ'লে শিক্ষকসকলে এটা বিশেষ ভূমিকা পালন কৰে। যিহেতু দেশৰ উন্নয়ন স্কুলীয়া শিক্ষাৰ মানদণ্ডৰ ওপৰত নিৰ্ভৰ কৰে, যি শিক্ষা আকৌ শিক্ষকৰ শিক্ষাৰ মানদণ্ডৰ ওপৰত নিৰ্ভৰশীল। সেয়েহে শিক্ষকসকলক উপযুক্ত প্ৰশিক্ষণেৰে প্ৰশিক্ষিত কৰা প্ৰয়োজন, যাতে তেওঁলোকে যোগ্যতা নবীন বা ছাতি কঢ়িয়াই আনে। যিকোনো এখন দেশৰ এটা উৎকৃষ্ট উপাদানেই হ'ল তাৰ জনসংখ্যা, আৰু সেই জনসংখ্যাৰ প্ৰকৃত ব্যক্তি বা উৎপাদনক্ষম ব্যক্তি আটাইখিনিকে শিক্ষকসকলে বিদ্যালয়ৰ শ্ৰেণীকোঠাৰ পৰা ভৱিষ্যত জীৱনত প্ৰকৃত খোজ দিয়াৰ ক্ষেত্ৰত উৎকৃষ্ট ভূমিকা পালন কৰে। গতিকে আজিৰ প্ৰজন্ম ভৱিষ্যতৰ কাৰণে উৎপাদনক্ষম ব্যক্তি হিচাপে গঢ় দিয়াৰ ক্ষেত্ৰত শিক্ষকসকলে এটি উৎকৃষ্ট ভূমিকা পালন কৰে, আৰু এই ক্ষেত্ৰত শিক্ষকসকলৰ বৃত্তিগত প্ৰশিক্ষণ খুবেই প্ৰয়োজনীয়, যাৰ জৰিয়তে সেই ভৱিষ্যত প্ৰজন্মখিনিক সঠিক ৰাস্তাত সঠিক বাটত বাট বুলিবলৈ সহায় কৰে। ইয়াৰ পিছত আহোঁ অসমত প্ৰাথমিক শিক্ষাৰ অৱস্থাৰ এক সতিয়ান আলোচনা কৰিবলৈ। অসমত প্ৰাথমিক শিক্ষাৰ ব্যৱস্থা বা অৱস্থা ভাৰতৰ আন কিছুমান উন্নত ৰাজ্যৰ তুলনাত খুবেই নিম্নমানৰ। 2001 চনৰ লোকপিয়লৰ প্ৰতিবেদন মতে অসমৰ সাক্ষৰতাৰ হাৰ 73.18%, যিটো দেশৰ গড় হাৰ 74.04%তকৈও কম। অসমৰ প্ৰায়ভাগ ছাত্ৰ ছাত্ৰীয়ে অষ্টম শ্ৰেণী উত্তীৰ্ণ নহওঁতেই বিদ্যালয় এৰে। বিদ্যালয় এৰাৰ সম্পৰ্কত কিছুমান কাৰক যেনে দাৰিদ্ৰতা, দাৰিদ্ৰতাই বিদ্যালয় এৰাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলৰ এটা প্ৰধান কাৰক। এই দাৰিদ্ৰতা নিৰ্ণয় কৰিবলৈ হ'লে আমি অভিভাৱকসকল তেওঁলোকৰ একোটা বছৰত বাৰ্ষিক আয় কিমান সেই দিশটোৰ ওপৰত চকু দিয়াটো দৰকাৰ। গতিকে দাৰিদ্ৰতাই প্ৰতিজন শিশুৰ কাৰণে এক কথাত প্ৰধানতঃ গাঁও অঞ্চলৰ শিশুসকলৰ কাৰণে প্ৰধান হেঙাৰস্বৰূপ। দ্বিতীয় কথাত ক'বলৈ হ'লে আমি ক'ব পাৰোঁ কম বয়সত বিবাহ। যিবোৰ অভিভাৱক সাক্ষৰ নহয় তেওঁলোকে ছোৱালীক এটি বোজা হিচাপত গণ্য কৰে। এই ক্ষেত্ৰত যিমান সোনকালে সম্ভৱ হয় সিমান সোনকালে তেওঁলোকে ছোৱালীক আনৰ ঘৰলৈ বিয়া দিয়াৰ ক্ষেত্ৰত এটি আগভাগ লোৱা দেখা যায়। গতিকে কম সময়ত বিবাহৰ কাৰণে স্কুলৰ ছোৱালীয়ে অষ্টম শ্ৰেণীৰ পিছত বিদ্যালয় এৰা প্ৰাদুৰ্ভাৱ দেখা যায়। ছাত্ৰ শাৰীৰিক অৱস্থা, কিছুমান ছাত্ৰ শাৰীৰিকভাৱে অক্ষম। সেই ছাত্ৰসকলে যিমানেই ডাঙৰ হৈ আহিব শৰীৰৰ বাধা সিমান পৰিমাণত বেছি হোৱা দেখা যায়। গতিকে অষ্টম শ্ৰেণীৰ পিছত তেওঁলোকে স্কুল এৰি দিয়া দেখা যায়, বিদ্যালয়ৰ পৰিৱেশৰ প্ৰতি আকৰ্ষণ হেৰুৱা ইত্যাদি। এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ বিদ্যালয়ৰ পৰিৱেশ বৰ্তমান অসমৰ শিক্ষা ব্যৱস্থাত, প্ৰধানতঃ প্ৰাথমিক শিক্ষা ব্যৱস্থাত, বিদ্যালয়ৰ যিটো পয়ালগা স্বভাৱ, এই স্বভাৱৰ কাৰণেও বেছিভাগ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় এৰি দিয়া দেখা যায়। অষ্টম শ্ৰেণী পৰ্যন্ত ল'ৰা ছোৱালী কিছু ৰং ৰহইচ আৰু কিছু কালাৰফুল শ্ৰেণীকোঠা বিশেষকৈ বিচাৰে, কিন্তু বৰ্তমান শিক্ষা ব্যৱস্থাৰ যিটো পয়ালগা স্বভাৱ, উৎকৃষ্ট শ্ৰেণীকোঠাৰ অভাৱ, উৎকৃষ্ট পোহৰৰ অভাৱ, খোৱাপানীৰ অভাৱ, পুৰণিকলীয়া শিক্ষাদান পদ্ধতি ইত্যাদিৰ কাৰণে প্ৰতিটো সময়তে বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল বিদ্যালয় যাবলৈ অনীহা প্ৰকাশ কৰে, আৰু ঠিক অষ্টম শ্ৰেণীৰ পিছতেই বিদ্যালয় এৰি আন কামত নিয়োজিত হোৱাত গুৰুত্ব আৰোপ কৰে। বিদ্যালয় পৰিৱেশৰ প্ৰতি ভীতিৰ বহুতো কাৰণৰ ভিতৰত মূল কাৰণ হ'ল অক্ষম শিক্ষক। এক কথাত ক'বলৈ হ'লে যদিও বৰ্তমান শিক্ষা ব্যৱস্থাই বিভিন্ন ধৰণৰ বৃত্তিগত প্ৰশিক্ষণৰ ব্যৱস্থা কৰিছে, কিন্তু
প্রকৃত শিক্ষক গঢ়ি তোলার ক্ষেত্রে কিছু কিছু ক্ষেত্রে আমি সফল হওয়া বলেও এক কথা কব নোৱাৰো। তার কিছু কারণ হল অক্ষম শিক্ষক। এজন শিক্ষক পূর্ণ পর্যায়ের বা সচা অর্থত শিক্ষক হবলে হলে তেখেতৰ কিছু গুণৰ বিশেষ প্রয়োজন। সেই ক্ষেত্রে আমি কব পাৰো বিষয়ের উপর পারদর্শিতা বা সঠিক জ্ঞান, মনোবৈজ্ঞানিক চিন্তাধারা, শিকার ক্ষেত্রে নতুন নতুন পদ্ধতির ব্যবহার, খেল ধেমালি, চারুকরলা আদির জড়িয়ে শিক্ষাদানের মাধ্যম বা শিক্ষাদান করার যে প্রয়াস, সেই প্রয়াসটা সকল ধরনের শিক্ষকর গাতেই দেখা পোৱা না যায়। তারপরেও কিছু মানসিক শাস্তি, শারীরিক শাস্তি, অনিয়মীয়া শ্রেণী শিক্ষক ইত্যাদির কারণেও অষ্টম শ্রেণীর পিছত ছাত্র ছাত্রীয়ে বিদ্যালয় এড়িয়ে দিয়া দেখা যায়। প্রাথমিক শিক্ষাই হল সমগ্র শিক্ষা ব্যবস্থাটোর আধারশিলা। এই আধারশিলার মূল চাবিকাঠি শ্রেণীক শিক্ষকসকল। সেয়েহে এই শিক্ষকসকলক উচিত বৃত্তিমুখী প্রশিক্ষণের প্রশিক্ষিত করাটো অত্যন্ত জরুরি। প্রাথমিক শিক্ষার ক্ষেত্রত শিক্ষকসকলের বৃত্তিমুখী প্রশিক্ষণ খুবই প্রয়োজনীয়। কেন আজির প্রাথমিক শিক্ষা গ্রহণকারী যাব ছাত্র ছাত্রী সেইবরে এটা সময় দেশের ভবিষ্যত। গতি সঠিক রূপত প্রাথমিক শিক্ষা দিব পারিলেহে আমি ভবিষ্যতের দেশে একো একোজন সু নাগরিক হিসাবে গড় দিব পাৰিম। গতি প্রাথমিক শিক্ষার শিক্ষক শিক্ষয়িত্রীসকলক বৃত্তিমুখী প্রশিক্ষণ খুবই জরুরি। 2010 চনের এপ্রিলের পর কার্যকরী হওয়া শিক্ষার অধিকার আইন RTI 2009 মতে প্রতিজন স্কুলিয়া শিক্ষকে উপযুক্ত বৃত্তিমুখী প্রশিক্ষণের ডিগ্রি শিক্ষার অধিকার আইন বলবৎ হওয়ার 5 বছরের ভিতর গ্রহণ করাটো বাধ্যতামূলক, যাতে বিনামূলীয়া আর বাধ্যতামূলক শিক্ষার লগতে ছাত্র ছাত্রীসকলে উন্নত মানের শিক্ষাও লাভ করব পারে। কিন্তু কার্যক্ষেত্রত দেখা পোৱা যায় বর্তমানেও কোনো বৃত্তিগত প্রশিক্ষণের অবিহনে যথেষ্ট সংখ্যক শিক্ষক শিক্ষয়িত্রীয়ে পাঠদানের কাজত নিয়োজিত হয়ে আছে। এজন কার্যক্ষম শিক্ষক হবলে হলে বৃত্তিমুখী প্রশিক্ষণের লগতে সততা, নিয়মানুবর্তিতা, পরিষ্কার পরিচ্ছন্নতা, উৎসর্গীকৃত মন, নিরপেক্ষতা, মরমিয়াল গুণ আদিও আয়ত্ত করাটো খুব প্রয়োজনীয়। তথাপিও এজন অপ্রশিক্ষিত শিক্ষকতকৈ এজন প্রশিক্ষিত শিক্ষক অধিক কর্মপ্রদ হওয়ার থল আছে, যেহেতু এই প্রশিক্ষণে এই ব্যক্তিগত গুণবোৰ আয়ত্ত করাত সহায় করে। বৃত্তিমুখী প্রশিক্ষণে প্রধানত শিক্ষক শিক্ষয়িত্রীসকলের সুপ্ত প্রতিভা জাগ্রত করার উপরেও প্রয়োজনীয় সততা, নিয়মানুবর্তিতা, পরিষ্কার পরিচ্ছন্নতা বা উৎসর্গীকৃত মন বা নিরপেক্ষতা, মরমিয়াল গুণ আদিও গড় দিয়াত বিশেষভাবে সহায় করে, যার জড়িয়ে বিদ্যালয়ের শিক্ষক শিক্ষয়িত্রীসকলে ছাত্র ছাত্রীসকলের মনোবৈজ্ঞানিক চিন্তাধারার জড়িয়ে ছাত্র ছাত্রীসকলে পাবপরা অসাবধানতারপরে রক্ষা করবলে সক্ষম হয়। বৃত্তিগত প্রশিক্ষণে কেনেদরে শিক্ষক শিক্ষয়িত্রীসকলক সহায় করে বা শিক্ষক শিক্ষয়িত্রীসকলের কারণে বৃত্তিগত প্রশিক্ষণ কিয় প্রয়োজনীয় এই ক্ষেত্রত আমি কিছু কথার উমান পোৱা যায়। প্রথম কথা, বৃত্তিগত প্রশিক্ষণে ছাত্র ছাত্রীক ভালদরে বুঝি উঠাত শিক্ষকজনক সহায় করে। এজন শিক্ষক যদি বৃত্তিগত প্রশিক্ষণের দ্বারা প্রশিক্ষিত, সেই শিক্ষকজনে ছাত্র ছাত্রীর মনোবৈজ্ঞানিক আচার আচরণ খুব সোনকালে ধরা পেলাবলে সক্ষম হয়, যার জড়িয়ে সম্ভাবনীয়তাপূর্ণ কিছু বিপদেরপরা ছাত্র ছাত্রীসকলক রেহাই দিয়ার উপরও শ্রেণীকোঠা এটি পরিশৃঙ্খলিত রূপত ধরে রখার উপরও দিবলগাবিধর শিক্ষাদান খুব সহজত দিব পারে। বৃত্তিগত প্রশিক্ষণে শিক্ষকর আত্মবিশ্বাস বৃদ্ধি করে। আত্মবিশ্বাস শিক্ষকতার ক্ষেত্রে খুবই গুরুত্বপূর্ণ, কিন্তু সেই আত্মবিশ্বাস কেবল বৃত্তিগত প্রশিক্ষণে দিবলে সক্ষম হয়। শিক্ষাদান কৌশলত পটু হবলৈ বৃত্তিগত প্রশিক্ষণ প্রয়োজনীয়। শিক্ষাদান কৌশল কিছু নতুন নতুন পদ্ধতি শ্রেণীকোঠাত ব্যবহার করার ক্ষেত্রে কেবল এজন বৃত্তিগত প্রশিক্ষণের দ্বারা প্রশিক্ষিত শিক্ষকেহে দিবলে সক্ষম হয়। শিক্ষাদানের পদ্ধতি বুঝিবর বাবে বৃত্তিগত প্রশিক্ষণের প্রয়োজনীয়। পদ্ধতি বলে কলে প্রধানত কিছু কাম পাঠ্যপুথির সঙ্গতি রাখি শিক্ষকে নিজেই করে দেখাব পারে, একেলগে ছাত্র ছাত্রীর
লগ লাগি কৰিব পাৰে বা সেই একেখিনি কাম এটা সময়ত ছাত্ৰ ছাত্ৰীসকলে নিজে কৰিবৰ কাৰণে পাকপটু হৈ উঠে। গতিকে বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষিত শিক্ষকেহে তেনেকুৱা নতুন নতুন পদ্ধতি গ্ৰহণৰ জৰিয়তে শিক্ষাদানৰ যিটো মাধ্যম বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিক্ষা গ্ৰহণৰ যিটো মাধ্যম সেই মাধ্যমটো শিক্ষা আদান আৰু প্ৰদানৰ যিটো মাধ্যম সেই মাধ্যমটো খুব সুন্দৰভাৱে সজাই তোলাৰ ক্ষেত্ৰত সক্ষম হয়। বৃত্তিগত প্ৰশিক্ষণে শিক্ষকৰ সাংগঠনিক দক্ষতা বৃদ্ধি কৰে। এই সাংগঠনিক দক্ষতাৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ শ্ৰেণীকোঠা সুশৃংখলিত ৰূপত পৰিচালনা কৰা, আহিব পৰা বিধৰ কিছুমান বাধা বাধকতা ছাত্ৰ ছাত্ৰীয়ে সন্মুখীন নোহোৱাকৈ শ্ৰেণীকোঠা বা শিক্ষাদান বা শিক্ষা গ্ৰহণ প্ৰক্ৰিয়া সুচাৰুৰূপে পৰিচালনা কৰাৰ ক্ষেত্ৰত সাংগঠনিক দক্ষতাই বাৰুকৈ প্ৰভাৱ পেলায় বা সহায় কৰে। গতিকে কেৱল বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা এজন শিক্ষকে শ্ৰেণীকোঠা সুচাৰুৰূপে পৰিচালনা কৰিব পাৰে আৰু সেই একে সময়তে আহিব পৰা বাধা বিঘিনি আওকাণ কৰি শিক্ষাদান প্ৰক্ৰিয়াটো আগবঢ়াই নিব পাৰে। বৃত্তিগত প্ৰশিক্ষণে গণতান্ত্ৰিক দেশত পাঠদান কৰিবলৈ বিশেষভাৱে সহায় কৰে। গণতন্ত্ৰ বুলি ক'লে সাধাৰণতে স্বতন্ত্ৰতাক বুজায়। বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষিত শিক্ষক এজনে সেই স্বতন্ত্ৰতা বা স্বাধীনতাৰ চিন্তাধাৰা বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ মনত খুব সাধাৰণতে বা খুব সহজভাৱে সুমুৱাই দিব পাৰে, যাৰ জৰিয়তে আজিৰ প্ৰজন্ম বা উঠি অহা প্ৰজন্ম দেশৰ নাগৰিক হিচাপে আৰু দেশৰ কাম কাজত বৰঙণি যোগাবলৈ সক্ষম হয়। শিক্ষকতা এক বৃত্তি হিচাপে ব্যক্তি আৰু সমাজৰ সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত শিক্ষকসকলে গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে, বাবে শিক্ষকতাক এটা বৃত্তি আৰু শিক্ষকসকলক বৃত্তিজীৱী বুলি কোৱা হয়। যদিও বা সমাজত শিক্ষকৰ উপৰিও বা শিক্ষকতা বৃত্তিটোৰ উপৰিও আন আন কেতবোৰ বৃত্তি বা সেই বৃত্তিৰ দ্বাৰা জীৱিকা নিৰ্বাহ কৰা লোক দেখা যায়। চিকিৎসক, ইঞ্জিনিয়াৰ বা আমি যদি একেবাৰে নিম্ন পৰ্যায়ত চাওঁ, জোতা চাফাই কৰা লোক বা চিলাই কৰা লোক, কাপোৰ বোৱা শিপিনী, এটাইবোৰেও একো একোটা বৃত্তিৰ অন্তৰ্গত বা তেওঁলোকে সেই একেটা বৃত্তিৰ জৰিয়তে জীৱন নিৰ্বাহ কৰি আছে। কিন্তু সৰ্বাংগীন উন্নতিৰ ক্ষেত্ৰত শিক্ষকসকলেহে গুৰুত্ব আৰোপ কৰা দেখা যায়, কিয়নো আজিৰ প্ৰজন্ম ভৱিষ্যতৰ দিশে গঢ়ি তোলাৰ ক্ষেত্ৰত কেৱল শিক্ষকসকলেহে উৎকৃষ্ট ভূমিকা পালন কৰে। বৃত্তি সাধাৰণতে বিশেষ জ্ঞানসম্পন্ন বা উচ্চ জ্ঞান থকা বিষয়ৰ জীৱিকাকে বুজায়। এজন বৃত্তিধাৰীয়ে জ্ঞানকোষৰ প্ৰয়োগেৰে এক নিৰ্দিষ্ট ক্ষেত্ৰত মানৱ সেৱাৰ অৰ্থে কৰ্ম সম্পাদন কৰিবলৈ সমৰ্থ হয়। কিন্তু শিক্ষকক বিশ্বৰ আটাইতকৈ মহান বৃত্তিধাৰী হিচাপে গণ্য কৰা হয়, কাৰণ শিক্ষক হ'ল ব্যক্তিসত্তাৰ সামগ্ৰিক উন্নয়নৰ সূতাস্বৰূপ, য'ত ব্যক্তিৰ মন, আত্মা, শৰীৰ একাত্ম হৈ থাকে। গতিকে সেই শিক্ষকসকল হ'ল এটা মহান বৃত্তিধাৰীৰ লোক, যিসকলে সমাজৰ সৰ্বতোপ্ৰকাৰৰ উন্নতিৰ ক্ষেত্ৰত একো একোজন সুস্থ নাগৰিক গঢ় দিবলৈ সক্ষম হয়। শিক্ষকতা এটা বৃত্তি হিচাপে গ্ৰহণ কৰিবলৈ হ'লে শিক্ষকসকলে প্ৰধানত কেইটামান নীতি মানি চলাটো খুবেই জৰুৰী। সেই নীতিসমূহ হ'ল ছাত্ৰৰ প্ৰতি দায়বদ্ধতা। এই ক্ষেত্ৰত আমি ক'ব পাৰোঁ প্ৰতিজন ছাত্ৰ ছাত্ৰীক মৰম আৰু ভালপোৱাৰে আঁকোৱালি লোৱাটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰধান নীতি বা কৰ্তব্য। মৰমেহে মৰম দিয়ে। আমি যদি সেই একেটা কথাই উপলব্ধি কৰিবলৈ চাওঁ, তেতিয়াহ'লে এজন শিক্ষকে ছাত্ৰ ছাত্ৰীসকলক যিমান পৰিমাণত ভাল পাবলৈ সক্ষম হয় বা ভাল পাব বিচাৰে, ঠিক সেই অনুপাতে প্ৰতিদান হিচাপেও ছাত্ৰ ছাত্ৰীসকলে শিক্ষকসকলক ভাল পোৱা পৰিলক্ষিত হয়। এই ক্ষেত্ৰত শিক্ষা দান বা ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াটো খুব সহজভাৱে চলাই নিয়াৰ ক্ষেত্ৰত আমি সক্ষম হওঁ। শাৰীৰিক, মানসিক, সামাজিক, বৌদ্ধিক আৰু নৈতিক বিকাশৰ বাৰ্তা সম্প্ৰসাৰিত কৰা শিক্ষকসকলে শ্ৰেণীকোঠাৰ ভিতৰত নিজৰ কৰ্তব্যস্বৰূপে কিছুমান শাৰীৰিক জ্ঞান, কিছুমান মানসিক জ্ঞান বা মানসিক স্থিৰতাৰ ক্ষেত্ৰত কিছুমান বিশেষ ব্যৱস্থা গ্ৰহণ বা সামাজিক দিশত সমাজৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ অৱদান কেনেকুৱা বা কেনেকুৱা হোৱা উচিত বা
সামাজিক কাম কাজত ছাত্র ছাত্রীসকলে কেনেকে নিজকে নিয়োজিত কৰিবলৈ পাৰে বা সমাজত সামাজিকীকৰণ কিমান পৰিমাণত আৱশ্যক এই ক্ষেত্ৰত শিক্ষকসকলে ছাত্র ছাত্রীসকলক বিশেষ ব্যৱস্থা লোৱাটো নিতান্তই প্ৰয়োজনীয়। তাৰোপৰি বৌদ্ধিক আৰু নৈতিক বিকাশৰ ক্ষেত্ৰত বৌদ্ধিক যিটো আধ্যাত্মিক দিশটো এজন মানুহৰ কাৰণে সুস্থ সবল মানুহৰ কাৰণে বিশেষ জৰুৰী হয়। আনকি নৈতিক দিশৰ ক্ষেত্ৰত ছাত্র ছাত্রীসকলক ল'ব লগা সাৱধানতা বা ডাঙৰক সন্মান কৰা, সৰুক মৰম কৰা, সমনীয়াক শ্ৰদ্ধা কৰা যিটো কাৰ্যপন্থা, সেই একেটাই চিন্তাধাৰা একেটা ভাৱধাৰা ছাত্র ছাত্রীসকলৰ মনত কেৱল শিক্ষক শিক্ষয়িত্ৰীসকলেহে সুমুৱাই দিব পাৰে। গতিকে শাৰীৰিক, মানসিক, সামাজিক, বৌদ্ধিক আৰু নৈতিক বিকাশৰ ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্র ছাত্রীৰ ওপৰত এটি বিশেষ প্ৰভাৱ বিস্তাৰিত কৰা দেখা যায়। শিশু স্কুলীয়া জীৱনত তাৰ মূল্য, মানৱীয় মৰ্যাদাক সন্মান জনোৱা, এজন শিশুৰ স্কুলীয়া জীৱনত তাৰ যিটো মূল মানৱীয় মৰ্যাদাক সন্মান জনোৱাটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বিশেষ প্ৰয়োজনীয়। ভাৰতীয় সংবিধানৰ মূল্যবোধ বা এই মূল্যবোধৰ প্ৰতি সংগতি ৰাখি পাঠ্যক্ৰম প্ৰৱৰ্তন কৰাটো শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে, বিশেষকৈ বৃত্তিগত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষক শিক্ষয়িত্ৰীৰ কাৰণে বিশেষ গুৰুত্বপূৰ্ণ বা খুবেই জৰুৰী। অভিভাৱক সম্প্ৰদায়, গোট আৰু সমাজৰ প্ৰতিও কিছুমান দায়বদ্ধতা শিক্ষক শিক্ষয়িত্ৰীসকলৰ থকাটো উচিত। এই ধৰক ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ বাবে অভিভাৱকৰ সৈতে এক বিশ্বাসযোগ্য সম্বন্ধ স্থাপন কৰা। যদি কোনোবাটো পৰ্যায়ত ছাত্ৰ ছাত্ৰীসকলে বিশেষভাৱে ৰৈ গৈছে বা কিবা বিশেষ সমস্যাৰ সন্মুখীন হৈছে, এই ক্ষেত্ৰত অভিভাৱকৰ লগত এটি সম্ভাৱ্যপূৰ্ণ ব্যৱস্থা গ্ৰহণ কৰি শিক্ষক শিক্ষয়িত্ৰীসকলে ছাত্ৰ ছাত্ৰীৰ সৰ্বাংগীন বিকাশৰ দিশত, উন্নতিৰ দিশত গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব পাৰে। শিশু বা অভিভাৱকৰ প্ৰতি অৱজ্ঞাসূচক বা অপমানসূচক কথা কোৱাৰ পৰা বিৰত থকা, এজন শিশু যদি কিবা কথাত শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে বেয়া বা গ্ৰহণ কৰিব পৰা বিধৰ নহয়, কিন্তু এই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলে এটি সহমৰ্মিতা ভাৱ প্ৰকাশ কৰি সেই বিশেষ ছাত্ৰ ছাত্ৰীসকলক বা সেই ছাত্ৰ ছাত্ৰীৰ অভিভাৱকক কোনো কটু মন্তব্য বা কটু কথা নুশুনাই এটি ধনাত্মক দিশেৰে সেই একেটা সমস্যা সমাধানৰ ক্ষেত্ৰত বিশেষভাৱে অৰিহণা বা বিশেষভাৱে গুৰুত্ব আৰোপ কৰিব লাগে। ভাৰতবৰ্ষৰ বাৰেৰহণীয়া সংস্কৃতিৰ প্ৰতি সন্মান প্ৰদৰ্শন আৰু এইবোৰত অংশগ্ৰহণৰ যোগেদি বিভিন্ন জাতি, ধৰ্ম, সম্প্ৰদায়ৰ মাজত মিলা প্ৰীতি বঢ়োৱা আৰু কোনো শত্ৰুতাৰ পৰা বাৰণ কৰা। আমি প্ৰত্যেকে জানো ভাৰতবৰ্ষ এখন ভাষা, ধৰ্ম, বৰ্ণ, জাতি, বৰ্ণ বা ৰং ঠিক সেই আটাইবোৰৰ পৰা ভিন্ন যদিও এক কথাত অভিন্ন। আমি আটাইবোৰ মানুহ শান্তি সম্প্ৰীতিৰ এই একেখন ভাৰতবৰ্ষতে বসবাস কৰোঁ। গতিকে এজন শিক্ষক তেওঁ যিকোনো জাতি বা যিকোনো বৰ্ণ বা যিকোনো ধৰ্ম বা যিকোনো ভাষিক যিয়েই নহওক কিয়, ভাৰতবৰ্ষত থকা প্ৰতিটো ধৰ্ম, জাতি বা প্ৰতিটো বৰ্ণৰ মানুহকে সমান চকুৰে চোৱাটো নিতান্তই প্ৰয়োজনীয়। আনফালে বৃত্তি আৰু সহকৰ্মীৰ প্ৰতি কিছুমান দায়বদ্ধতা থাকে। প্ৰথম কথাত আমি ক'ব পাৰোঁ অবিৰত বৃত্তিগত বিকাশৰ বাবে অহোপুৰুষাৰ্থ কৰা। এজন ব্যক্তি বা এজন শিক্ষক যিমানেই বৃত্তিগত প্ৰশিক্ষণৰ দ্বাৰা প্ৰশিক্ষণপ্ৰাপ্ত নহওক কিয়, কিন্তু সমাজৰ বিজ্ঞানৰ প্ৰযুক্তিবিদ্যাৰ লগত নিজকে সমাযোজিত কৰিবলৈ হ'লে বা সঠিক দিশত আগবঢ়াই নিবলৈ হ'লে এটি অবিৰত বৃত্তিগত বিকাশৰ বাবে তেওঁ সদায় প্ৰস্তুত থকাটো নিতান্তই আৱশ্যক। কৰ্তব্য উন্মুখ সহযোগিতাৰ দ্বাৰা সহকৰ্মী আৰু অন্যান্য হিতাধিকাৰীৰ মাজত সৌহাদ্যপূৰ্ণ সম্পৰ্ক ৰক্ষা কৰা, তেওঁৰ কাম কাজৰ চাৰিওসীমাৰ ভিতৰত নিয়োজিত থকা প্ৰতিজন সহকৰ্মীৰ লগত এটি সৌহাদ্যপূৰ্ণ বা ভাল মনোভাৱৰ সম্বন্ধ স্থাপন কৰি ৰখাটো এজন বৃত্তিগত প্ৰশিক্ষণপ্ৰাপ্ত শিক্ষকৰ নিতান্তই প্ৰয়োজনীয়। নিজৰ বৃত্তিক লৈ গৌৰৱান্বিত কৰা আৰু আনৰ বৃত্তিক সন্মান জনোৱা এজন ব্যক্তিগত প্ৰশিক্ষণৰ উৎকৃষ্ট গুণ বা গুণ হোৱাটো আৱশ্যক। ঊৰ্ধ্বতম কৰ্তৃপক্ষ, সহকৰ্মী আদিৰ প্ৰতি কোনো ভিত্তিহীন অভিযোগক প্ৰশ্ৰয় দিয়াৰ পৰা বিৰত থকা, তেওঁৰ নিজৰ কাৰ্যকালৰ ভিতৰত যিকোনো ঊৰ্ধ্বতন বা যিকোনো নিম্ন মানৰ সহকৰ্মীক কোনো ভিত্তি নোহোৱাকৈ বা কোনো
বিচার বিবেচনা নোহাক এটি অভিযোগ দাখিল করা বা সেই অভিযোগের জড়িয়ে বিপদত পেলওয়া এজন ব্যক্তিগত প্রশিক্ষণপ্রাপ্ত শিক্ষকর উচিত কাম হব নয়। তারপরে শিক্ষকতা স্বকীয় আর দায়বদ্ধতার দিকে কিছু কথা আমি উনুকিয়াব পার। শিক্ষকতা বৃত্তিয়ে শিক্ষক সকলক আদর্শবাদী চিন্তাধারা আর কিছু নীতি নিয়ম অনুসরণ করা আশা করে। শিক্ষকতা বৃত্তির স্বকীয়তার বিষয়ে বিশ্লেষণ করলে আমি দেখা পাও যে সাম্প্রতিক প্রশাসনীয় ব্যবস্থা স্কুলিয়া শিক্ষার লক্ষ্য বিষয়সূচীর গঠন বা সংশোধন পরীক্ষা পদ্ধতি আদির ক্ষেত্রে শিক্ষক সকলের ভূমিকা কিছু পরিমাণে সীমিত। তথাপিও এজন শিক্ষকে বিদ্যালয়তনিক স্বাধীনতা শ্রেণীকোঠার ভিতর লাভ করা এক উল্লেখযোগ্য বিষয়। এই কথাটা আমি কব পার বিদ্যালয়ের শ্রেণীকোঠার ভিতর এজন শিক্ষকে শিক্ষাদান বা শিক্ষা গ্রহণ প্রক্রিয়াটো সহজ করার উদ্দেশ্যে যিকোনো ধরনের কার্যপন্থা বা পদ্ধতি অবলম্বন করিব পারে। এই ক্ষেত্রে শিক্ষকজন শ্রেণীকোঠার ভিতর খুবই স্বাধীন। আনহাতে এজন শিক্ষকের কিছু দায়বদ্ধতাও থাকে। সাধারণ কথা দায়বদ্ধতার অর্থ হল আপনি আপনার ব্যবহার কর্তব্য সম্পাদনের ক্ষেত্রে জবাবদিহি। ই দরাচলতে শিক্ষকতা বৃত্তির প্রতি এক নিষ্ঠা ছাত্র ছাত্রী সকলক জ্ঞান আর কৌশল বিলাই দিয়ার প্রতিশ্রুতিবদ্ধতা। দায়বদ্ধতাই নৈতিক দায়িত্বকে সূচায়। গতি দায়বদ্ধতা বলে কলে সাধারণ অর্থত কিছু ব্যবহার যাবোর সকলোরে বাবে গ্রহণযোগ্য আর যেটা কার্যত এজন শিক্ষক বা শিক্ষয়িত্রীক নিয়োজিত করা হয়েছে সেই কার্যটো সঠিক সময়ের ভিতর সুচারুরূপে পরিচালিত করে শেষ করাটো এজন শিক্ষক বা শিক্ষয়িত্রীর কারণে খুবই গুরুত্বপূর্ণ। আপনি আপনার কর্মর বা সম্প্রদায় আর সমাজের প্রতিও দায়বদ্ধ। শিশুসকলের সর্বাঙ্গীন বিকাশের সমাজে শিশুসকলক আপনার হাতত অর্পণ করে। গতি সেই শিশুসকলের কোনো বিপদ বিঘিনি নোহাক ভবিষ্যতের দিকে ভবিষ্যতের সুনাগরিক হিসাবে গড় দিয়ার ক্ষেত্রে সমাজের কারণে শিক্ষক শিক্ষয়িত্রী সকল আপনার দায়বদ্ধ। সকলের ঊর্ধ্বত হল শিক্ষকজনের নিজের প্রতি থাকা দায়বদ্ধতা। নিজ কর্তব্য সঠিকভাবে সম্পাদন তথা নিজের সক্ষমতার ভিত্তিত এই দায়বদ্ধতার রূপায়ণ করব লাগে। কোনো বহি শক্তির প্রভাব নোহাক আত্ম উপলব্ধিরে এই দায়বদ্ধতা স্বীকার করা শিক্ষকর বাবে স্বপার্জিত গুণ। এই অনুভব নৈতিক সামাজিক আর আবাগিকভাবে নিজের বৃত্তিটোর অঙ্গাঙ্গীভাবে জড়িত হয়ে থাকে। এই ক্ষেত্রে আমি কব পার শিক্ষক এজন তার দায়বদ্ধতা সমাজের দিকে নিজের কারণে আর প্রতিটি সময়তে সর্বাঙ্গীন উন্নতির দিকে বিশেষভাবে জড়িত হয়ে থাকে। গতি শিক্ষকতার যদি বৃত্তি এই বৃত্তিটো এটি সহজ সরল আর নিকা বৃত্তি হিসাবে গ্রহণ করা প্রতিজন শিক্ষকরে কর্তব্য। এই ক্ষেত্রে বৃত্তিগত প্রশিক্ষণে বিশেষভাবে সহায় করে। ধন্যবাদ। ইয়ার পিছত আমি আকৌ এই একটি বিষয়ের ওপর পুঙ্খানুপুঙ্খ আলোচনা আগবাম। ধন্যবাদ।